নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, অৰুপাৰ পাকঘৰলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। লগতে দীপাৱলীৰ শুভকামনা জনালোঁ। আহকচোন আজি মোৰ পাকঘৰত চাউলৰ গুড়িৰে কেনেকৈনো মই ধুনীয়াকৈ হোটেলৰ নিচিনা বৰফি বনালোঁ। এয়া চাওক, মই কেৰাহীখনত আধা কাপ ঘি দিছোঁ। তাৰপিছত ঘিখিনি গলি যোৱা তাতে মই 1 কাপ পিঠাগুড়ি দিছোঁ, চাউলৰ গুড়ি দিছোঁ, দি 8 মিনিটমান সময় মই ভাজি লৈছোঁ। এয়া চাওক, তাৰপিছত আনফালে মই চেনিৰ চিৰাপটো বনাই থৈছিলোঁ। 1 কাপ চেনি দিছোঁ, তাতে মই আধা কাপ পানী দি চেনিৰ চিৰাপ বনাই লৈছোঁ। লৈ 8 মিনিট ভজাৰ পিছত চাউলৰ গুড়িখিনি, তাৰপিছত মই চেনিৰ চিৰাপটো তাতে ঢালি দিছোঁ। এয়া চাওকচোন, ঢালি ধুনীয়াকৈ লৰাই আছোঁ। এনেকুৱাকৈ লৰাই থাকিব যাতে তলত লাগি নধৰে। তলত লাগি ধৰিলে কালাৰটো বেয়া হৈ যাব আৰু খাবলৈও বেয়া হ'ব, গোন্ধাব। তাতে মই অকণমান ইলাচি গুড়ি দিছোঁ, দি এই ট্ৰেখনত বাটাৰ সানি লৈছোঁ। বাটাৰ সানি লৈ তাতে মই এতিয়া বৰফি বনাবলৈ লোৱা সামগ্ৰীখিনি এয়া চাওক বনাই এয়া মই তাতে ঢালি দিলোঁ। দি ধুনীয়াকৈ এটা দি ধুনীয়াকৈ সমান কৰি দিম। বৰফি যেনেকৈ বনায় তেনেকৈ। প্ৰিয় বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'সমূহ চাই যদি ভাল পায় ফ'ল' কৰি দিব মোৰ পেজটো, আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। আৰু দেৱালী নিশ্চয় সকলোৱে পাতিব নহয় জানো? ঠিকে আছে। তাৰপিছতে চাওক, মই ধুনীয়াকৈ এনেকৈ বৰফি আকাৰত এতিয়া কাটি দিম। এয়া চাওক, চুৰি কটাৰীখনেৰে এনেকৈ কাটি দিছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, ইউটিউবত যদি মোৰ ভিডিঅ'সমূহ চাই চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট শ্বেয়াৰ এটা কৰি দিব। কটাৰ পিছত মই এইটো চিলভাৰ লিফ এনেকৈ লগাই দিছোঁ। একদম দেখিবলৈ হোটেলৰ বৰফিৰ দৰে হৈ পৰিছে। চাওকচোন, কোনো বাদাম দিয়া নাই, কোনো বেলেগ বস্তু দামী বস্তু ব্যৱহাৰ কৰা নাই। একদম সৰু ঘৰতে থকা বস্তু দিয়ে মই এনেকৈ বৰফি বনাইছোঁ। আৰু চিলভাৰ লিফটো আপোনালোকৰ অপশ্যনেল হয়, এইটো দিবও পাৰে, নিদিলেও কথা নাই। মই অকণমান ডেক'ৰেশ্যনৰ কাৰণে চিলভাৰ লিফটো অলপ লগাই দিছোঁ। এয়া চাওকচোন, ধুনীয়াকৈ এয়া কটা হৈ গ'ল, একদম হোটেলৰ নিচিনা বৰফি। এয়া চাওক কিমান ধুনীয়া ছফ্ট হৈছে। এয়া এতিয়া আপোনালোকে দেৱালীত আলহী আহিলে ধুনীয়াকৈ এনেকৈ বনাই আলহীকো দিব পাৰিব, আৰু খাবলৈও বহুত সুন্দৰ, আৰু সপ্তাহ 10 দিন ধুনীয়াকৈ ফ্ৰিজত ৰাখি থ'ব পাৰিব। একদম এটা ইজিতে হোৱা আৰু ঘৰতে পোৱা সামগ্ৰী দি আপোনালোকে এনেকৈ বনাই চাব পাৰে, আৰু নিজেও খাব পাৰে আৰু আলহীও সুধিব পাৰে। ধন্যবাদ। ভিডিঅ'টো মোৰ সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। এয়া চাওকচোন, দেৱালীৰ শুভকামনা পুনৰবাৰৰ বাবে জনালোঁ। সকলো কুশলে থাকক।